হিমা দাসৰ স্বৰ্ণিল যাত্ৰা ক্ৰীড়া বিশ্বৰ নতুন চাঞ্চল্য হিমা প্ৰথমবাৰলৈ নিউজ লাইভত কান্ধলে মাৰিৰ পৰা বিশ্বসভালৈ হিমা যাত্ৰা পথৰ সৰুবৰ সকলো কথা কব হিমা দাসে শৈশৱত গাড়ীৰ বেগতকৈও অধিক গতিত কেনেকৈ দৌৰিছিল হিমা নিউজ লাইভৰ দৰ্শকৰ বাবে হিমাৰ কণ্ঠত বিহু সুধা কণ্ঠৰ গীতেৰে ভূপেন মামাক স্মৰণ স্বৰ্ণকন্যাৰ হিমাৰ মনৰ কথালৈ আহি আছে ছায়ামণি ভূঞা আজি নিশা আঠ বজাত।